ডেইলি লাইফত যিবিলাক বস্তু আমি ইউজ কৰোঁ সেইবিলাক বহুত ইম্পৰ্ট হয় আৰু এক্সপৰ্টো হয়। এতিয়া আমাৰ ফ্ৰুটছ এণ্ড ভেজিটেবলছ বা বিভিন্ন ধৰণৰ আইটেম আমাৰ এক্সপৰ্ট হয় আৰু ইম্পৰ্টো আমি কৰোঁ বাহিৰৰ দেশৰ পৰা। গতিকে আমাৰ মানে এক্সপৰ্ট ইম্পৰ্ট বিজনেছ আমাৰ মানে কেনেকৈ আৰম্ভ কৰিম। এতিয়া স্পাইচ, ৰাইচ, ক্লথছ, অইল, ইলেক্ট্ৰনিক গেজেছ, কাৰ, ফাৰ্নিচাৰ এইবিলাক এক্সপৰ্ট হয় আৰু ইম্পৰ্ট হয়। যেতিয়া বেলেগ এজন মানুহে এক্সপৰ্ট ইম্পৰ্ট কৰে তেতিয়াহ'লে আমাৰ মানে এক্সপৰ্ট ইম্পৰ্ট কৰিবলৈ আমি এক্সাইটেড হওঁ আৰু সেইটো মানে এক্সপৰ্ট ইম্পৰ্ট বিজনেছ কৰিলে কেনেকৈ ষ্টাৰ্ট কৰিম বা প্ৰচেছ কি সেইখিনি আমাৰ মনত এটা ভাৱ হয় আৰু ইয়াতে এই ভিডিঅ'টোত গোটেইখিনি আনচাৰ পাব। এতিয়া ইণ্ডিয়াত চাওক কিমানখিনি প্ৰফিট হৈছে। এক্সপৰ্ট ইম্পৰ্ট বিজনেছ ইণ্ডিয়াৰ পৰা কৰিলে প্ৰফিটেবল হয়নে, সেইটো আমাৰ মনত মানে ভাৱ হয়। য়েছ, প্ৰফিটেবল হয়, কাৰণ আমাৰ ইণ্ডিয়াত প্ৰডাক্টছ এভেইলেবল আছে। গতিকে আপুনি ৰাইট প্ৰডাক্ট চিলেক্ট কৰি ৰাইট মাৰ্কেট চিলেক্ট কৰি আপুনি এক্সপৰ্ট আৰম্ভ কৰিলে ডেফিনেটলি আপোনাৰ প্ৰফিট হ'ব। তাৰ কাৰণে আপুনি ছিষ্টেম শিকিব লাগিব। এতিয়া আপুনি চিলেক্ট দ্য ৰাইট প্ৰডাক্ট আৰু মাৰ্কেট ৰিচাৰ্চ কৰিবলৈ প্লানিং এণ্ড এক্সিকিউশ্যন কৰিব লাগিব। ৰাইট বিজনেছ মানে পাৰ্টনাৰ লাগিব আপোনাৰ এক্সপৰ্ট ইম্পৰ্ট বিজনেছ কৰিবৰ কাৰণে। এতিয়া বিজনেছ ৰেজিষ্ট্ৰেশ্যন কোম্পানী ছেটআপ কৰিব লাগিব এক্সপৰ্ট কৰাৰ আগতে। এতিয়া কোম্পানী ছেটআপ কৰিবলৈ আমাৰতো ইমান টকা নাই, গতিকে আমি পাৰিম নে সিমানখিনি আমি এফৰ্ড কৰিব ইনিচিয়েলি এক্সপৰ্ট বিজনেছ আৰম্ভ কৰাৰ আগতে। য়েছ, আপুনি ঘৰৰ পৰাই এক্সপৰ্ট বিজনেছ আৰম্ভ কৰিব পাৰে। আপোনাৰ খালি ইণ্ডিভিজুৱেল পেন কাৰ্ড লাগিব ফৰ চ'ল প্ৰপাৰ্টৰশ্বিপ কোম্পানী খুলিবৰ কাৰণে। তাৰ কাৰণে আপুনি ঘৰৰ পৰা আৰম্ভ কৰিব। খালি অ'পেন এ কাৰেণ্ট বেংক একাউণ্ট আপোনাক লাগিব IEC কোডৰ কাৰণে, আৰু DGT ৱেবছাইটৰ পৰা আপুনি ইম্পৰ্ট এক্সপৰ্ট লাইচেঞ্চ আপুনি পাব। আপোনাৰ এই গোটেইখিনি হৈ গ'ল। এতিয়া RCMC ল'ব আপুনি একৰ্ডিং টু ইয়ৰ প্ৰডাক্টছ। আপুনি যদি ফ্ৰুটছ এণ্ড ভেজিটেবল ৰাইচত কৰে আপেৰাৰ পৰা ল'ব, স্পাইচ বৰ্ড মছলাৰ কাৰণে ল'ব, আৰু ক্লথছ ল'ব এপাৰেল এক্সপৰ্ট প্ৰমোশ্যন কাউন্সিলছ। আপুনি যদি কাপোৰৰ ব্যৱসায় কৰে আৰু মাল্টিপল প্ৰডাক্টছৰ কাৰণে আপুনি ফিঅ' মেম্বাৰশ্বিপ লয়। এতিয়া য়েছ, ৰাইট প্ৰডাক্ট ৰাইট মাৰ্কেট। আপোনাৰ প্ৰডাক্টটো কোনখন মাৰ্কেটত যাব, UK মাৰ্কেট নে ডুবাই মাৰ্কেট নে USA মাৰ্কেট, সেইটো আপোনাৰ প্ৰডাক্ট অনুযায়ী ডিচাইড কৰিব আৰু তাতে বায়াৰ বিচাৰিব। এতিয়া বায়াৰ আপুনি কেনেকৈ চাব মাৰ্কেটত, এতিয়া আপুনি অনলাইন কৰিব পাৰে, ছ'চিয়েল মিডিয়া, লিংকডইন। এতিয়া আপুনি বায়াৰ পালে এতিয়া চেক জেনুইন বায়াৰ আপুনি কেনেকৈ চেক কৰিব, মেইল টু ইণ্ডিয়ান এম্বেচি ECGC। এতিয়া আপুনি অৰ্ডাৰ কনফাৰ্ম হোৱাৰ আগত পে'মেণ্টৰ আপোনাৰ ছিকিউৰ হ'ব লাগিব। তাৰ কাৰণে 100% এডভান্সতো মানুহে কাম কৰি আছে, আৰু আপোনাৰ মানে 30% এডভান্স লেটাৰ অফ ক্ৰেডিট, DP, BL, বিফ'ৰ ডেলিভাৰী এইবিলাক টাৰ্ম ইউজ কৰি আপুনি ছিকিউৰ পে'মেণ্ট টাৰ্ম কৰিব। ইনকো টাৰ্ম হৈছে আপোনাৰ FOB এণ্ড CIF। আপুনি এক্সপৰ্ট কৰিবলৈ IEC কোড আপুনি পৰ্টত ৰেজিষ্ট্ৰেশ্যন কৰিব, এয়াৰ কাৰণে এয়াৰপৰ্টত কৰিব, আৰু বাই ৰোড আপুনি যেতিয়া পঠাব বৰ্ডাৰত আপোনাৰ IEC কোড ৰেজিষ্ট্ৰেশ্যন হ'ব। এতিয়া আপোনাৰ IEC কোড ৰেজিষ্ট্ৰেশ্যন হৈ গ'ল। এতিয়া এক্সপৰ্ট বিজনেছ আৰম্ভ কৰিবলৈ আপুনি ছিষ্টেমটো শিকাটো দৰকাৰী। অনলাইন অফলাইন ক্লাছ আমাৰ ইনষ্টিটিউটত হৈ আছে, জইন কৰিব পাৰে। Thank you for watching this video.